নমস্কাৰ বন্ধুসকল, মোৰ নাম গৌৰৱ। আমাৰ চেনেল অনলাইন খোৱালৈ আপোনাৰ সকলোকে পুনৰমতে সুস্বাগতম। বন্ধুসকল, আজি আপোনালোকৰ এটা গুৰুত্বপূৰ্ণ অতি সুখবৰ লৈ আহিছোঁ যে অসম টেটৰ যে অনুষ্ঠিত হ'বলগীয়া আছিলে, সেই অসম টেটৰ আপোনালোকৰ এডমিট কাৰ্ড ইতিমধ্যে ৰিলিজ কৰা আছে। গতিকে আপোনালোকে এডমিট কাৰ্ডটো কেনেকৈ ডাউনলোড কৰিব, এডমিট কাৰ্ডটো যদি এতিয়ালৈকে আপোনালোকে ডাউনলোড কৰা নাই, তেতিয়াহ'লে মোৰ এই ভিডিঅ'টোত ডেছক্ৰিপশ্যনত আপোনালোকক লিংক দি আছে। লিংকটোত যদি আপোনালোকে ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মোবাইলত এনেকুৱা এটা ইণ্টাৰফেচ আপোনালোকে দেখিবলৈ পাব। তাৰপিছত আপোনালোকে কি কৰিব, স্কুল ডাউন কৰিব, যিটো আপোনালোকে এপ্লাই কৰে এপ্লিকেশ্যন নম্বৰ বা ইউজাৰ নেম দিছিলে আৰু পাছৱৰ্ড দিছিলে, কৈ পাছৱৰ্ডটো আৰু ইউজাৰ নেমটো আপোনালোকে দি লগইন কৰিব। লগইন কৰাৰ পাছত কেনেকুৱা এণ্টাৰফেচ চাই আপোনালোকক কোনো কোনো হ'ল মই দেখুৱাই আছোঁ, আপোনালোকে চাই থাকিন। কৰাৰ পাছত আপোনালোকৰ মোবাইলত এনেকুৱা এটা এণ্টাৰফেচ আপোনালোকে দেখিবলৈ পাব। ইয়াত চাব পাইছে আপোনালোকৰ ফটো ছিগনেচাৰ আহি যাব, আৰু ইয়াত তলতে অপশ্যন এটা চাব পাইছে আপোনালোকে লিখা আছে এডমিট কাৰ্ড নিউ বুলি। যেতিয়া আপোনালোকে তল দুই নম্বৰ অপশ্যনটো আপোনালোকে চাব পাইছে, এই দুই নম্বৰ অপশ্যনটো আপোনালোকে ক্লিক কৰিব এডমিট কাৰ্ড নিউ বুলি। এডমিট কাৰ্ড নিউ বুলি আপোনালোকে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মোবাইলত এনেকুৱা এটা এণ্টাৰফেচ আপোনালোকে দেখিবলৈ পাব। আপোনালোকে ইয়াত চাব পাইছে এডমিট কাৰ্ডটো ইতিমধ্যে ইয়াত শ্ব' হৈ গৈছে। তাৰপিছতে আপোনালোকে ইয়াত ছাইডত চাব পাইছে পি ডি এফ বুলি এটা অপশ্যন আছে, এই পি ডি এফ গুগল চিনটোত আপোনালোকে ক্লিক কৰিলে তাতে আপোনালোকৰ মোবাইলত আপোনালোকে পি ডি এফ আকাৰে এই এডমিট কাৰ্ডটো আপোনালোকে ছেভ কৰি ল'ব পাৰিব, আৰু আপোনালোকে এইটো প্ৰিণ্ট আউট কৰি আপোনালোকে এক্সাম দিওঁতে লৈ যাব লাগিব। গতিকে বন্ধুসকল, এইটোৱে এটা অতি গুৰুত্বপূৰ্ণ আৰু অতি সুখবৰ আছিল যে ইতিমধ্যে অসম টেটৰ কাৰণে যি হ'বলগীয়া অনুষ্ঠিত অসম টেট আছিলে, তাৰ কাৰণে আপোনালোকে এডমিট কাৰ্ডটো মুকলি কৰি দিয়া হৈছে। আৰু এডমিট কাৰ্ডত আপোনালোকৰ একেবাৰে ক্লিয়াৰলি লিখা আছে 31 অক্টোবৰ তাৰিখে আপোনালোকৰ ৰাতিপুৱা 8:30 বজাৰ পৰা গধূলা 3:30 বজালৈ পৰীক্ষা হ'ব আৰু বিভিন্ন ধৰণৰ কেন্দ্ৰত অনুষ্ঠিত কৰা হ'ব। ইয়াত গোটেইখিনি ডিটেইলছ দিয়া থাকিব, আপোনালোকে আপোনালোকৰ নিজৰ এডমিট কাৰ্ডটো ডাউনলোড কৰি আপোনালোকে চাব পাৰিব। গতিকে বন্ধুসকল, আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো ভাল পালে, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু যদি আমাৰ চেনেলটো পোনপ্ৰথমবাৰ চাই আছে, তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলেগ প্ৰেছ কৰি অল কৰিব, যাতে আমাৰ থকা এনেকুৱা নতুন নতুন ভিডিঅ'বোৰ ন'টিফিকেশ্যন আপোনালোকে সকলো কাষত পাই থাকে। গতিকে বন্ধুসকল, আজি ভিডিঅ'টো ইমানেই আছিলে, পুনৰ লগ পাওঁ এটা নতুন ভিডিঅ'। জয় অসম, বন্দে মাতৰম।